সদায় মোৰ ঘৈণীজনীৰ পিছত লাগি থাকে, বেলেগ একো কাম নাই, খালি মোৰ ঘৈণীজনীৰ ওপৰত চকু। এই মানুহজনৰ কি আছে জীৱনটোত ক'ব নোৱাৰো, খালি মোৰ ঘৈণীজনীৰ পিছত লাগি থাকে। এই মানুহজনৰ চকু মোৰ অকল ঘৈণী দুজনীৰ ওপৰত। মই আপোনালোকক কওঁ যে হিমন্ত বিশ্ব শৰ্মা ইমান কঠোৰ মানুহ, মোৰ সন্মুখত হিমালয় আহিলেও মই ভাঙি দিম, চিন্তা কৰিব নালাগে। এইবিলাক অভিযোগ অভিযোগে মোক আগতো পেলাব পৰা নাই, এতিয়াও নোৱাৰে। খালি মোৰ এটাই দুখ যে মোৰ লগত যুঁজিব লাগে, মোৰ ছোৱালী আৰু মোৰ ঘৈণীয়েকৰ লগত যুঁজিব নালাগে। যি পুৰুষ হয়, যাৰ সাহস আছে, সি মোৰ লগত যুঁজক। মোৰ ক'ৰবাত পত্নী, মোৰ ক'ৰবাত পুত্ৰ, ইহঁতৰ লগত যুঁজি কি লাভ হ'ব, হয় নহয়? যদি কাৰোবাৰ সাহস আছে মোৰ লগত যুঁজক, মই এইটোকে ক'লোঁ। আরে ওয়াইট ওয়ার এইবিলাক লেফটিস্ট পেপার হয়, এইবিলাক কোনে গুরুত্ব দিয়ে? অসমৰ মানুহ মানহানি গোচর করে মই কি করব লাগে? মোৰ লগত যুঁজাই নাই, মোৰ লগত যুঁজিব সাহস আছে নেকি? যার লগত যুঁজিছে সি মানহানি কেস দিলে দিব, মই কিয় মানহানি কেস দিব লাগে? এইটো কিবা অপপ্রচার নহয়, প্রচার হব পাৰে নেকি? সদায় মোৰ ঘৈণীজনীৰ পিছত লাগি থাকে, বেলেগ একো কাম নাই। য'তে মই দেখোঁ আজি 2009ৰ পৰা খালি মোৰ ঘৈণীজনীৰ ওপৰত চকু। ইমান দেখাই শুনাই বেয়া নে মোৰ ঘৈণীজনী, খালি তাইৰ ওপৰতে চকু। তাকে কৈছোঁ, এই মানুহজনৰ কি আছে জীৱনটোত ক'ব নোৱাৰো, খালি মোৰ ঘৈণীজনীৰ পিছত লাগি থাকে। গাড়ী কিনিলেও ঘৈণীজনীয়ে গাড়ী কিনিলে অশান্তি পায়, তাই যে দিনে ৰাতিয়ে যে পৰিশ্ৰম কৰি আছে বা সেইটোও চা। এজনী খালি মোৰ ঘৈণীজনীৰ পিছত, বাকী একো কাম নাই। যত যি কিবা ডিছকাশ্যন কৰিলে ৰিণিকীৰ মাটি, আৰে লৈ নাযাওঁ, কিয়? আইনটো আছে, ৰিণিকীয়ে কি খালে, ৰিণিকীয়ে পানী খালে, ৰিণিকীয়ে ঢাকু খালে, ৰিণিকীয়ে কোন কোন গাড়ীত উঠিলে, চব সেইটোৱে চিন্তা দেখোন। পৃথিৱীখন কি ৰিণিকীক লৈ চলি আছে নেকি? আটাইতকৈ দুখৰ কথা যে এই মানুহজনৰ চকু মোৰ অকল ঘৈণী দুজনীৰ ওপৰত। মই 2008ৰ পৰাই দেখি আছোঁ খালি প্ৰেছ কনফাৰেন্স পাতে, মোৰ এগেইনষ্টত নহয়, খালি ৰিণিকীৰ এগেইনষ্টত। এইবাৰ ল'ৰা, মোৰ ল'ৰা, মোৰ ছোৱালী আৰু ৰিণিকীৰ ওপৰত দম আছে যদি মোৰ লগত যুঁজ নাই। মই নোৱাৰো আৰু দেই, মই চাৰেণ্ডাৰ কৰিছোঁ, মই আজি আপোনালোকৰ সন্মুখত চাৰেণ্ডাৰ কৰিছোঁ। অসমৰ মুখ্যমন্ত্ৰী কি লেভেললৈকে যাব পাৰে? অসমৰ মুখ্যমন্ত্ৰীয়ে যে তেখেতৰ বাজি খেলত পত্নীকো যে বাজি ৰাখিব পাৰে, এনেকুৱা মানুহ চাগে ৰামায়ণৰ যুগৰ পাছত চাগে আৰু কোনো জন্ম হোৱা নাছিলে। ৰামায়ণৰ যুগৰ পাছত আপোনালোকেতো জানেই, বাজি চাগে ইয়াৰ পাছত আৰু কেতিয়াও হোৱা নাছিলে। মই খালি হাতযোৰ কৰি এটা কথা কওঁ দেই, অসমৰ বহু মানুহে ভাবে যে ৰিণিকী ভূঞা শৰ্মাৰ লগত মই একেলগতে পঢ়িছিলোঁ বুলি বহুত মানুহে ভাবে, কাৰণ হিমন্ত বিশ্ব শৰ্মাই এসময়ত তেনেকুৱা এটা মন্তব্য কৰি বিতৰ্ক কৰিব খুজিছিলে। ৰিণিকী ভূঞা শৰ্মা মোৰ কি ক'ব, আপোনাৰ একে ক্লাছৰ মানে সহপাঠী নাছিল, ৰিণিকী ভূঞা শৰ্মা মোৰ বাইদেউ, অৰ্থাৎ মোতকৈ ছিনিয়ৰ কটন কলেজৰ তেখেত জ্যেষ্ঠ ছাত্ৰী আছিল। তেখেতে কটন কলেজৰ পৰা ওলাই যোৱাৰ পাছতহে মই কটন কলেজত সোমাইছোঁ। গতিকে এগৰাকী বাইদেউ সম্পৰ্কে, অসমৰ এগৰাকী মহিলা সম্পৰ্কে, নাৰী সম্পৰ্কে এজন মুখ্যমন্ত্ৰীৰ এনেকুৱা বক্তব্য, নাৰীৰ প্ৰতি অপমান হৈছে। কেৱল তেখেতৰ পত্নীৰ প্ৰতি অপমান নহয়, সমগ্ৰ নাৰী জাতিৰ প্ৰতিয়ে অপমান।